Hello viewers, আমি বহুত দিন পিকিউশ অহা নাছিল আজি আমি বহুত দিন হমত আপোনাৰ সন্মুখলৈ আহিছো আৰু আজি আমি এটা ইভেন্টত আহিছো একচুৱেলি হেতু আছে এটোস বুলি এটা OTT প্লেটফৰ্ম আছে নতুনকে লঞ্চ কৰিছে আজি 27 নৱেম্বৰ হেতু একচুৱেলি আমাৰ দুজনকে মাতিছিলে কাৰণে আমি আহিলো আজি আহি বিৰাত ভাল লাগিছে ইয়াত কেবাখনো শর্ট ফিল্ম অলৰেডি স্ক্ৰিনিং হল আৰু এখন সিনেমা স্ক্ৰিনিং হৈ আছে সেই ইভেণ্টটো আপোনালোকক আজি দেখাব বিচাৰিছোঁ আৰু আমি এটকোজ যিটো OTT প্লেটফৰ্ম তাৰ যিসকল ব্যক্তি তাৰ পিছফালে আছে তেওঁলোকৰ সৈতে আমি দুই এষাৰ কথা পাতিম বুলি ভাবিছোঁ আমাৰ লগত আছে এটকোজৰ কো ফাউণ্ডাৰ ডিৰেক্টৰ ৰুলি ফুকন ৰুলি নাই একো নাই ন ৰুলি আমাৰ বহুত খুৱাইছে কোৱা আমাক খুৱাইছে আমি বহুত খাইছো এতিয়াও খাবলৈ মাতিছে আমি ৰুলি ফুকনৰ সৈতে আছো এইটো OTT প্লেটফৰ্ম আজি লঞ্চ হৈছে এইটো আমাৰ আপচাৰ ফৰামত খুব ধুনীয়া পৰিৱেশৰ মাজত মানে মেনুটো বিৰাট সুন্দৰ তোমালোকে মানে এই যে OTT প্লেটফৰ্মটো যোৱা বছৰ লকডাউনৰ সময়ত যেতিয়া কোভিড ষ্টাৰ্ট হৈছিলে মাৰ্চমানৰ পৰা আমি খবৰবিলাক মানে চিৰিয়াছ হৈ আহিছে আৰু চ' তেতিয়া মানে আমাৰ কি হয় চব সকলো চব ধৰণে এটা টেনচন চলি আছিলে কিবা খানা নাটনি মাছ মাংস নাপাওঁ গুৱাহাটীতো আৰু দিগদাৰ হৈছিলে তাৰপাছত আমাৰ তাৰপিছত তুমি কিবা এটা ভাল সময় এটা স্পেণ্ড কৰিবলৈ তোমালোকৰ মানুহজনটো আছে কিন্তু একে সময়তে মানে দিনটো একেলগে যদি আছা সেইটো অকণমান তিতা হৈ যায় কেতিয়াবা তো তুমি ৰিজৰ্ট কি কৰিবা তো আৰ্ট ৱাজ দ্য ৰিজৰ্ট চ' সেনেকৈ আমি বহুত চিনেমালৈ এক্সপ'জ হ'লোঁ সেইটো সময়ত বিভিন্ন ধৰণৰ OTT চেনেল আছিলে চ' উই ৱেৰ এক্সপ'জ টু দ'জ ফিল্মছ ৱৰ্ল্ড চিনেমা তোমাৰ ডকুমেণ্টেৰী হওক ফিল্ম হওক শ্বৰ্ট ফিল্ম হওক বহুত চালোঁ মানে বহুত চালোঁ সেইকাৰণে সেইটো সময়ত আমি ভাবিলোঁ আমি অসমতে নিজৰ যিমান সামৰ্থ্য আছে আমাৰ চ' সেইখিনি ইউজ কৰিয়ে আমি চেনেল এটা ষ্টাৰ্ট কৰোঁ আমি অসমত তোমাৰ ফাৰ্ষ্ট মুভি টান বুলি ওলাইছিলে OTT চেনেল তেতিয়ালৈকে নেটফ্লিক্স অহাই নাছিলে চ' এই স্পন্দন দুটা কণ্টেক্ট কৰিলোঁ চ' তেওঁলোকে আমাৰ গোটেই এপটো বনোৱা দেই ৱেবছাইটটো বনোৱা চ' সেইখিনি আমাৰ ৱেবছাইটৰ ডিছকাশ্যনটো হ'ল আমি ফাণ্ডছ কালেক্ট কৰিলোঁ চ' লগৰবিলাকে দিছে আমি নিজৰ মাজতে ফাণ্ড কালেক্ট কৰিলোঁ তাৰপিছতে OTTটো আমি ৱেবছাইটটোৰ কাৰণে আমি প্ৰচেছটো ষ্টাৰ্ট হ'ল দেন আমি এনেকুৱা নহয় কি আমি একদম কিবা এটা আইডিয়া লৈয়ে ষ্টাৰ্ট কৰিছোঁ আমি কাম আৰম্ভ কৰাৰ লগে লগে আমাৰ আইডিয়াটো ফৰ্ম হৈ গৈ আছে আচলতে চ' সেয়ে আমি আমাৰ চেনেলটোত আমি ভাবিছোঁ অকণমান বেলেগ ধৰণৰ চিনেমা চাবলৈ পাব মানুহে আমি আজি স্ক্ৰিনিং কৰা ধৰি লওক ক্ৰছ ৰোডছখনে হওক বেবল ফিষ্টখনে হওক খনচৰখনে হওক ফিচাৰ ফিল্মখন ছিজনছ অফ লাইফ চ' অকণমান বেলেগ ধৰণৰ টেষ্ট এটা পায় চিনেমা আমি আমি চালোঁ অলৰেডি অলপ ডিফাৰেণ্ট হয় গোটেইকেইখনে চিনেমা মানে শ্বৰ্ট মুভিজ আৰু এইখন খনচৰখন চাবলৈ আমি ৰৈ আছোঁ ইয়াতে আৰু চিনেমাৰ উপৰিও আমি ফিল্ম মেকাৰ্ছবিলাকে কি পাৰ্চপেক্টিভ লৈ চিনেমা বনায় সেইখিনিও আমি ডিছকাশ্যন কৰিম আৰু সেনেকুৱা কথাবোৰ আমি যাতে ডকুমেণ্ট কৰি ইণ্টাৰভিউজবোৰ সেইবিলাকো যদি আমি চেনেলত ৰাখিব পাৰিম এটা নতুন ধৰণৰ কথা চৰ্চা আৰু সেইখিনি লৈয়ে আমি OTTটো ষ্টাৰ্ট কৰিছোঁ কেনেকৈ পাম মানে আমি চ' আমি অলৰেডি মানুহে একচেছ কৰিব পাৰে কিন্তু আমি পাব্লিক কৰি দিয়া নাই ইটছ ইটছ.ইন আমাৰ এই নামটোৱে EHTOS.ইন চ' গুগলত গ'লেও হ'ল জাষ্ট লিংকটো বা লিখিলেও হ'ল মানে এপ হিচাপে আহিছে মানে এতিয়া ৱেবছাইট হিচাপে ৱেবছাইট হিচাপে আমি ল' বাজেট মানুহ লাহে লাহেকৈ আমি এপটো বনাম কোৱা কোৱা যথেষ্ট আজি শুভেচ্ছা জনালোঁ আৰু ভৱিষ্যতৰ কাৰণে মানে যিখিনি হ'পছ এণ্ড এছপাইৰেশ্যনছ আছে সেইখিনি যাতে সফল হয় আমিও যাতে এটা নতুন টেষ্টৰ OTT প্লেটফৰ্ম পাওঁ অসমৰ কাৰণে অসমৰ হিচাপত চিনেমা হলৰ পৰিস্থিতি আজিকালি কিমান প্ৰব্লেম হয় গমেই পাইছা চিনেমাটো ৰিলিজ হ'ব আকৌ ক'ভিড কংগ্ৰেচুলেশ্যন আৰু আশা কৰোঁ ভাল ভাল এটছ টিম ইনক্লুডিং ৰুলি আৰু প্লাৱনলৈ আমাৰ ফালৰ পৰা মানে পিকিউশ্বৰ ফালৰ পৰা অদূৰ শুভকামনা দৰ্শকসকল আশা কৰোঁ আপোনালোকেও এই নতুন OTT প্লেটফৰ্মটো আদৰি ল'ব আপোনালোকে দেখিছেই
EHTOS, EHTOS, tamne everyone has their own story. আপনাকে গুগলে ক্লিক করলে পাই যাব গতিকে আজিলৈ আমি আহোঁ নেক্সট আমি অতি সোনকালে এখন চিনেমাৰ ৰিভিউ লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ থেংক ইউ বাই বাই